প্ৰমোদ বড়োই 18 বছৰত মানে একো কাম কৰিব পৰা নাই, জিৰ' আৰু বিটিচিটো ধ্বংস কৰিবলৈ গৈ আছে। সেইকাৰণে আমি এতিয়া ৰাইজৰ মাজত সোমাই পেলাই বিটিচি বাছাও প্ৰমোদ বড়ো হাতাও এই অভিযানটো চলাই আছে, প্ৰচাৰ চলাই আছে। আমাৰ আৰু আগন্তুক যিটো 2024ৰ MP নিৰ্বাচন হ'ব, ইয়াৰ কাৰণে আমি প্ৰস্তুতি হৈ আছে এতিয়া। মুঠতে আমাৰ এই ৰেলীটো 13 তাৰিখৰ পৰা আৰম্ভ হৈছে আৰু 10-12 দিনমান লাগিব শেষ হ'বলৈ। ইয়াৰ পিছত আকৌ আমি গাৰ্জেন মিট কৰিম প্ৰত্যেকটা সমষ্টিত। এই গাৰ্জেন মিট কৰি পেলাই আমি কিছুমান কথা লৈ মত বিনিময় আমি ইণ্টাৰেকশ্যন প্ৰগ্ৰাম আমাৰ আছে। ইয়াৰ পিছত আকৌ ৰাজহুৱা প্ৰগ্ৰাম আছে, এনেকৈ প্ৰগ্ৰাম চলি থাকিব আমাৰ। আৰু প্ৰমোদ বড়োই 18 বছৰত মানে একো কাম কৰিব পৰা নাই, জিৰ' আৰু বিটিচিটো ধ্বংস কৰিবলৈ গৈ আছে। সেইকাৰণে আমি এতিয়া ৰাইজৰ মাজত সোমাই পেলাই বিটিচি বাছাও প্ৰমোদ বড়ো হাতাও এই অভিযানটো চলাই আছে। এইবিলাক কৈ লাভ নাই। এই প্ৰমোদ বড়ো আমি 15 বছৰত একটা চিণ্ডিকেট কৰা নাই, মই লাভ নাই এইবিলাক কৈ। নিজে লাজ লাগিব লাগে, সি নিজে শ্ৰীৰামপুৰৰ পৰা নিজে পইচা লৈ আহে, কি কৰে প্ৰমোদ বড়ো এইটো কৰি আছে। সেইকাৰণে সি আমাক কৈছে, আমি এইবিলাক বস্তু একো নাজানেই, শ্ৰীৰামপুৰৰ কি হয় নহয় এইবিলাক বস্তু মই একো নাজানোৱেই, 15 বছৰ কোনো ঠাচ নাই মই, মই নাজানিছিলোঁ। এতিয়াহে শুনি আছে প্ৰমোদ বড়োৱে এনেকুৱা শ্ৰীৰামপুৰ গেটৰ পৰা এনেকুৱা চিণ্ডিকেট কৰি পেলাই পইচা লৈ আহি বুলি এতিয়াহে মই গম পাইছোঁ শ্ৰীৰামপুৰ গেটত এনেকুৱা পইচা পায় বুলি, মই আগত জানাই নাছিল। কিহৰ এছেম্ব্লি? এছেম্ব্লি আমাৰ MCLA সকল আছে না, মই যোৱা নোযোৱাৰ কথা কি আছে ইয়াত। দেই থেংক ইউ।